আমার 2022 চনৰ পিছত ক্ষেত্ৰত বা ব্যৱসায়ৰ ক্ষেত্ৰত উৎপাদিত সামগ্ৰীসমূহ বিক্ৰী কৰাৰ ক্ষেত্ৰত আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ আমি বাণিজ্য মেলা অনুষ্ঠিত কৰিব লাগিব। আমার 2022 চনৰ পিছত ক্ষেত্ৰত বা ব্যৱসায়ৰ ক্ষেত্ৰত উৎপাদিত সামগ্ৰীসমূহ বিক্ৰী কৰাৰ ক্ষেত্ৰত আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ আমি বাণিজ্য মেলা অনুষ্ঠিত কৰিব লাগিব। আমার 2022 চনৰ পিছত ক্ষেত্ৰত বা ব্যৱসায়ৰ ক্ষেত্ৰত উৎপাদিত সামগ্ৰীসমূহ বিক্ৰী কৰাৰ ক্ষেত্ৰত আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ আমি বাণিজ্য মেলা অনুষ্ঠিত কৰিব লাগিব। আমার 2022 চনৰ পিছত ক্ষেত্ৰত বা ব্যৱসায়ৰ ক্ষেত্ৰত উৎপাদিত সামগ্ৰীসমূহ বিক্ৰী কৰাৰ ক্ষেত্ৰত আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ আমি বাণিজ্য মেলা অনুষ্ঠিত কৰিব লাগিব। আমার 2022 চনৰ পিছত ক্ষেত্ৰত বা ব্যৱসায়ৰ ক্ষেত্ৰত উৎপাদিত সামগ্ৰীসমূহ বিক্ৰী কৰাৰ ক্ষেত্ৰত আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ আমি বাণিজ্য মেলা অনুষ্ঠিত কৰিব লাগিব।